দুৰ্নীতিগ্ৰস্ত বিষয়াৰ বাসগৃহত উদ্ধাৰ জাপে জাপে টকা উত্তৰ লখিমপুৰ চক্ৰৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামীৰ হেঙেৰাবাৰীৰ ঘৰৰ পৰা উদ্ধাৰ প্ৰায় আশী লাখ টকা দুৰ্নীতি নিবাৰক শাখাই বিষয়াগৰাকীৰ ঘিলা মৰাৰ বাসগৃহ চিল কৰি দিছে সোমবাৰে দুৰ্নীতি নিবাৰক শাখাৰ জলত পৰিছিল ঘোচখুৰ শীৰ্ষ চৰকাৰী বিষয়া জয়ন্ত গোস্বামী দুৰ্নীতিগ্ৰস্ত বিষয়াগৰাকীয়ে বিভাগীয় বিল পৰিশোধৰ বাবে এজন ব্যক্তিৰ পৰা বিছ হাজাৰ টকা উৎকৃষ্টতেই হাতেলোতে গ্ৰেপ্তাৰ কৰিছিল দুৰ্নীতি নিবাৰক শাখাই তদন্তত পোহৰলৈ আহিছে বহু চাঞ্চল্যকৰ তথ্য ঘোচখুৰ অভিযন্তা জয়ন্ত গোস্বামীৰ মহানগৰীত আছে বহু নামী বিনামী সম্পত্তি গণেশগুৰি উলুবাৰী পল্টন বজাৰৰ লগতে আৰু কেইবা ঠাইতো আছে গোস্বামীৰ অট্টালিকা জলজীৱন মিছনৰ কামৰ বাবে বহু ঠিকাদাৰৰ পৰা উৎকোচ লোৱাৰ অভিযোগ গোস্বামীৰ বিৰুদ্ধে প্ৰায় এবছৰ পূৰ্বে হেঙেৰাবাৰীৰ কালী মন্দিৰ পথতো তেওঁ নিৰ্মাণ কৰিছিল এটা অট্টালিকা আজি আদালতত হাজিৰ কৰোৱা হ'ব ঘোচখুৰ অভিযন্তা জয়ন্ত গোস্বামীক আমি এই সন্দৰ্ভতো সবিশেষ জানিবৰ বাবে সাংবাদিক মিতালী কোঁৱৰ কাষলৈ পোনপটীয়াকৈ গৈছোঁ মিতালী কোঁৱৰ জয়ন্ত গোস্বামীৰ ঘৰত জাপে জাপে টকা ওলাইছে গুৱাহাটীৰ অলিয়ে গলিয়ে জয়ন্ত গোস্বামীৰ নামী বেনামী সম্পত্তি থকাৰ তথ্য পোহৰলৈ আহিছে আৰু আজি আদালতত হাজিৰ কৰোৱা হ'ব বুলি জানিব পৰা গৈছে আৰক্ষীয়ে যিহেতু তেওঁক কালিৰে পৰা জেৰা চলাই আছে জেৰাত আৰু কিবা তথ্য পোহৰলৈ আহিছে নেকি আপুনি কিবা খবৰ পায় নেকি মই সবিশেষ জানিব বিচাৰিম হয় ৰাজদ্বীপ ইতিমধ্যে গম পাইছে যে কালিৰ দিনটোত কেনেধৰণে অভিযান চলিছিল আৰু কিমানখিনি টকা উদ্ধাৰ হৈছিল সেই সকলো তথ্য ইতিমধ্যে ৰাজহুৱা কৰা হৈছে কিন্তু তাৰ উপৰিও এইগৰাকী অভিযন্তাৰ যথেষ্টখিনি সম্পত্তিৰ গৰাকী কাৰণ চাকৰি কৰি এগৰাকী ব্যক্তিয়ে কিমান ধন আহৰণ কৰিব পাৰে সেই কথা জানে তেওঁ কিন্তু আয়তকৈ যিখিনি সম্পত্তি সেই সম্পত্তিৰ বহুখিনি তথ্য বেছি আৰু যাৰ বাবে আজি ভিজিলেঞ্চত তেওঁক জেৰা চলাই থকা হৈছে কিছু সময় পূৰ্বে দেখিবলৈ পোৱা গৈছে স্বাস্থ্য পৰীক্ষা কৰা হৈছে আৰু আদালতত সন্ধিয়াৰ ভাগলৈ তেওঁক হাজিৰ কৰোৱা হ'ব কিন্তু এইখিনিতে বহু ধৰণৰ তথ্য পোহৰলৈ আহিছে এই অভিযন্তাগৰাকী কেৱল কালিৰ দিনটোতেই নহয় বিভিন্ন সময়ত তেওঁ বহুজনৰ পৰা উৎকোচ লৈছিল আৰু বহু ঠিকাদাৰে তেওঁ উৎকোচ নিদিলে তেওঁ কাম কৰি দিয়া নাছিল তেনেকুৱা ধৰণৰ তথ্য পোহৰলৈ আহিছে আৰু এইগৰাকী অভিযন্তাৰ যি বহু একাউণ্ট আছে আৰু বেংক একাউণ্টত বহু কোটি টকা ধন জমা আছে আৰু সেই তথ্যও চি এম যিহেতু ইয়াতে এণ্টি কাৰাপনে তেওঁৰ যিসমূহ তথ্য সেই তথ্যসমূহ লাভ কৰিছে এতিয়া কথা হ'ল যে সকলোৱে জানে যে শীৰ্ষ বিষয়া হ'লেও বা শীৰ্ষ পদত থাকিলেও যিকোনো এগৰাকী চাৰ চৰকাৰী চাকৰিয়ালৰ কিমান ধন উপাৰ্জন কৰে সকলোৱে জানে দৰমহা কিমান পায় সকলোৱে জানে গতিকে এইগৰাকী ব্যক্তিৰ বিৰুদ্ধে বিভিন্ন সময়ত বহু অভিযোগ আছে যে বহু ঠিকাদাৰৰ পৰা Até de ঘোচ নিদিয়ে তেতিয়াহ'লে এইগৰাকীয়ে কাম কৰি নিদিয়ে গতিকে ক'ব লাগিব যে এনেকুৱা ধৰণৰ ঘোঁচখোৰ একাংশ লোকৰ বাবেই আজিৰ দিনত বহু বিভাগৰ পিছ পৰি ৰৈছে কাম আৰু বিশেষকৈ জল জীৱন মিছনৰ যিসমূহ কাম কাজ সেই কাম কাজসমূহৰ বাবে এওঁ যথেষ্ট পৰিমাণে ধন আদায় লৈছিল ঠিকাদাৰসকলৰ পৰা কাৰণ কালি দেখা পোৱা গৈছিল যে যিখন সাধাৰণ হোটেলত তেওঁ চাহ খাবলৈ গৈ এই ধনৰ লেনদেন কৰিছিল সেই ঠাইলৈ বহুকেইগৰাকী ঠিকাদাৰ আহিছিল আৰু তেওঁ কৈছিল যে এইগৰাকীয়ে নহয় এওঁৰ লগত বহুকেইগৰাকী ঠিকাদাৰ আছে আৰু যি কেইগৰাকীৰে কেৱল টকা নিদিলে কাম কৰি নিদিয়ে গতিকে এই সকলোখিনি তথ্য এতিয়া পাইছে তদন্তৰ সময়ত আৰু এনেধৰণেই এতিয়া বিভিন্ন সময়ত দেখিবলৈ পোৱা গৈছে যে মুখ্যমন্ত্ৰীয়ে ঘোঁচখুৰৰ বিৰুদ্ধে যিমানেই কঠোৰ পদক্ষেপ নলওক কিয় তেওঁলোকে কৌশল সলনি কৰি অফিচত নহয় তেওঁলোকে বাহিৰত এনেধৰণে মোটা ধনৰ বিনিময়ত কাম আদায় কৰি দিয়াৰ স্বাৰ্থত তেওঁলোকে ধন সংগ্ৰহ কৰে আৰু যিহেতু ইয়াত দেখিছে যে ইয়াত যি আছে সেই সকলোখিনি এতিয়া তদন্ত কৰি থকা হৈছে বা তেওঁক সোধা পোছা কৰি থকা হৈছে দুৰ্নীতি নিবাৰক শাখাই তেওঁক সোধা পোছা কৰি থকা হৈছে সোধা পোছা কৰাৰ অন্তত বহুখিনি বিস্ফোৰক তথ্য পোহৰ লৈ আহিছে গুৱাহাটীয়ে নহয় তেওঁ মিৰ্জা নলবাৰী বা বিভিন্ন ঠাইত এইগৰাকী অভিযন্তাৰ মাটি আছে আৰু বিশেষকৈ গুৱাহাটীত কেইবাটাও বিলাসী ফ্লেট আছে উলুবাৰীত আছে পল্টন বজাৰত আছে আৰু ঠিক তেনেধৰণে বিভিন্ন ঠাইত ফ্লেট আছে আৰু যিমানেই সোধা পোছা অব্যাহত ৰাখিছে সিমানেই কিন্তু সম্পত্তিৰ তালিকা দীঘলীয়া হৈ গৈ আছে গতিকে আপুনি ভাবি চাওক যে চাকৰি অৱসৰ ল'বলৈ তেওঁ আৰু মাত্ৰ চাৰিটা বছৰ বাকী আছে তাৰ মুহূৰ্তত কিন্তু তেওঁ দীৰ্ঘদিন ধৰি যি চাকৰি কৰিলে তেতিয়াই পৰা যে এইগৰাকী দুৰ্নীতিগ্ৰস্ত অভিযন্তাই বহু ধনৰ বহু সম্পত্তিৰ গৰাকী হ'ল সেই কথা স্পষ্ট হৈ পৰিছে মুঠতে ক'ব লাগিব যে একাংশ চাকৰিয়ালে এতিয়া দৰমহাৰ ধনেৰে তেওঁলোকৰ যেন সুখ অনুভৱ নকৰে পেট নভৰে আৰু এনেধৰণে দুৰ্নীতি কৰি বহুলোকৰ পৰা এনেধৰণেই বহুখিনি ঘোঁচ লৈ তেওঁলোকে সম্পত্তিৰ গৰাকী হৈছে আৰু যাৰ পৰিণামত দেখা পোৱা গৈছে সময় সময়ে খুব সঘনাই কিন্তু এনেধৰণেই তেওঁলোকে ঘোঁচ লৈ হাতে লোতে ধৰা পৰা দেখা পোৱা গৈছে গতিকে কঠোৰ হোৱাৰ পিছতো কিন্তু বহুখিনি ক্ষেত্ৰত ক'ৰবাত এওঁলোকে অলপো ভয় নকৰে আৰু বিশেষকৈ দেখিবলৈ পোৱা গৈছে যে জল জীৱন মিছন যি কাম সেই কামৰ বাবে এওঁৰ লগতে বহুখিনি অভিযন্তা জড়িত হৈ আছে এই ঘোঁচখোৰ লোৱা দিয়া ক্ষেত্ৰত সেই কথা স্পষ্ট হৈ পৰিছে পুনৰ কৈছোঁ যে কালি একাংশ ঠিকাদাৰ সেই ঠাইলৈ আহি তেওঁলোকে নিজেই ক্ষোভ প্ৰকাশ কৰিছে কেমেৰাৰ আগত ব্যক্ত নকৰিলেও কিন্তু তেওঁলোকে এটা কথা কৈছে যে যি কাম আমি বিচাৰো সেই কামৰ বিনিময়ত তেওঁলোকক বৃহৎ পৰিমাণৰ ধন দিব লাগে নহলে তেওঁলোকে ফাইলত চহী নকৰে বুলি তেওঁলোকে এই কথা উল্লেখ কৰিছে এতিয়া আন এক কথা আহিল যে যিহেতু অভিযন্তাগৰাকীক জেৰা চলাই থকা হৈছে তেওঁ আৰু কাৰ কাৰ নাম লৈছে সেই সকলোখিনি তথ্য পোহৰ লৈ আহিব আৰু তাৰপিছতে কেনেকুৱা ব্যৱস্থা গ্ৰহণ কৰা হ'ব সেইটো পৰৱৰ্তী সময়ত জনাব লাগিব মুঠতে ক'ব লাগিব যে এইগৰাকী কেৱল জয়ন্ত গোস্বামী এইগৰাকীয়ে নহয় এওঁৰ লগত বহু অভিযন্তা জড়িত হৈ আছে যাৰ ব্যৱধানত তেওঁলোকে বহু টকা অৰ্জন কৰিছিল আৰু অৰ্জন কৰি তেওঁলোকে শুৱে বাৱে সম্পত্তি গঢ়িছিল কোটিপতি হৈছিল সকলোৱে জানে পুনৰ কৈছোঁ যে চৰকাৰী শীৰ্ষ বিষয়াই কিমান দৰমহা পায় সকলোৱে জানে কিমান সম্পত্তিৰ গৰাকী হ'ব পাৰে সকলোৱে জানে কিন্তু এনেকুৱা ধৰণৰ বহু শীৰ্ষ চৰকাৰী বিষয়াই কিন্তু এতিয়া ভোজ লৈ লৈ ঘৰত তেওঁলোকে টকাৰ বান্দিল সাঁচি ৰাখিছে পাঁচশ টকীয়া আৰু ক'ত ক'ত আছে সেই সকলোখিনি তথ্য পোহৰলৈ আহিব চৰকাৰী যি তেওঁৰ আৱাস গৃহ আছে সেই আৱাস গৃহ ইতিমধ্যে চিল কৰি দিয়া হৈছে আৰু বিভিন্নজনে লখিমপুৰত যিহেতু কৰ্মৰত আছিল লখিমপুৰৰ পৰা বহুখিনি তথ্য আহিছে যে তেওঁ বহু সময়ত এনেধৰণেই বিভিন্নজনৰ পৰা দীৰ্ঘ সময় ধৰি যিহেতু লখিমপুৰত তেওঁ দুবছৰৰ পূৰ্বেহে সেই ঠাইত নিযুক্তি হৈছিল তাৰ আগত য'ত তেওঁ নিযুক্ত হৈ আছিল সেই সকলো ঠাইতে কিন্তু এনেধৰণেই ঘোচ লৈছিল ঘোচৰ বিনিময়ত তেওঁ কাম কৰি দিয়াৰ ৰেকৰ্ড আছে সেই সকলোখিনিয়ে কিন্তু এইখিনি মুহূৰ্তত মুখ খুলিছে ৰাজদ্বীপ ধন্যবাদ জ্ঞাপন কৰিছোঁ মিতালী কোঁৱৰ আপোনাক সবিশেষ জনোৱাৰ বাবে এতিয়া জয়ন্ত গোস্বামীক জেৰাৰ অন্তত কেনেকুৱা কেনেকুৱা তথ্য পোহৰলৈ আহে জয়ন্ত গোস্বামীৰ লগত আৰু কোনোবা জড়িত আছে নেকি সেই তথ্যবোৰ আৰক্ষীয়ে লাভ কৰিব আৰু তাৰপিছত আৰক্ষীয়ে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব কিন্তু আজি জয়ন্ত গোস্বামীক এইগৰাকী ঘোচখোৰ টকা খকোৱা অভিযন্তাক আদালত হাজির হব বুলি জানিব পৰা গেছে ইতিমধ্যে জয়ন্ত গোস্বামীর নামত থাকা বিভিন্ন প্রান্তর যুম অট্টালিকা বা যুদ্ধ বাসগৃহ সেই সমুহ সিল করে দিছে প্রশাসনে